হ্যালো এভরিওয়ান, মই কবিতে আপোনালোক সকলোকে মোৰ চেনেল আইৰিছ মমলৈ স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ আপোনালোক সকলো ভালেই আছে আৰু ময়ো ভালে আছোঁ। আজি আপোনালোকলৈ মই এটা বেলেগ ধৰণৰ টপিক লৈ আহিছোঁ। থাম্বনেইলটো দেখি নিশ্চয় আপোনালোকে গম পাইছে। আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। হয়, আজি আপোনালোকক মই ষ্ট্ৰেচ মাৰ্কৰ কথা ক'বলৈ ওলাইছোঁ। একচুৱেলি এষাৰ কথা আছে যে প্ৰিকশ্যন ইজ বেটাৰ দেন কিয়ৰ। আচলতে কিবা এটা যিকোনো এটা বেমাৰ আমাৰ আচলতে হৈ যোৱাৰ পিছত আমি কিয়ৰ কৰাতকৈ আমি যদি আগৰ পৰা সাৱধান হওঁ খুব ভাল। যেনেকৈ কৰোণাৰ ক্ষেত্ৰত আমি সাৱধান হৈ আছোঁ, আমি ইয়াক প্ৰতিৰোধ কৰিবৰ কাৰণে আগৰ পৰাই যিহেতু সাৱধানে আছোঁ, ঘৰৰ ভিতৰত আছোঁ, মাস্ক পিন্ধি গৈছোঁ, ক'ৰবাত ওলাই গ'লোঁ, চেনিটাইজাৰ ব্যৱহাৰ কৰিছোঁ, হাত ধুইছোঁ। তো যেনেকৈ আমি এইবিলাক ক্ষেত্ৰত সাৱধানতা লৈ আছোঁ, তেনেদৰে আচলতে প্ৰেগনেঞ্চিটো আমাৰ বহুত বেছি সাৱধানতাৰ প্ৰয়োজন হয়। প্ৰেগনেঞ্চি আচলতে এনেকুৱা এটা পিৰিয়ড য'ত আচলতে আমাৰ বহুতখিনি পৰিৱৰ্তন হয়, মানসিকভাৱেও শাৰীৰিকভাৱেও, বা বহুত বেছি হৰ্মনেল ইমবেলেঞ্চ হয় যাৰ কাৰণে আমি বহুত বেছি প্ৰব্লেম ফেচ কৰিব লগা হয়। তাৰে ভিতৰত এটা হৈছে ষ্ট্ৰেচ মাৰ্ক। যিটো ষ্ট্ৰেচ মাৰ্ক আচলতে যদিও ইয়াৰ কোনো ধৰণৰ অসুবিধা নাথাকে, তথাপি আচলতে দেখিবলৈ খুব বেছি বেয়া হৈ যায় ষ্ট্ৰেচ মাৰ্ক পৰিলে। সেয়েহে মই আজি আপোনালোকক ষ্ট্ৰেচ মাৰ্কৰ কথা ক'বলৈ ওলাইছোঁ। যেতিয়া আমি প্ৰেগনেণ্ট হওঁ আৰু আমাৰ পেটৰ আকাৰটো ডাঙৰ হ'বলৈ ধৰে, তেতিয়া একচুৱেলি আমাৰ স্কিনখন বহুত বেছি টান খায়। কাৰণ যিহেতু পেটটো ডাঙৰ হৈ যায়, লগতে স্কিনখন বহুত বেছি টান খাই যায়, আৰু যেতিয়া বেবীটো ডেলিভাৰ হৈ যায় তাৰপিছতে স্কিনখন কোচ খাই পেলাই এনেকুৱা ধৰণৰ মাৰ্কছবিলাক বহি যায়। কিন্তু এটা ভাল কথা যে মোৰ এটাও ষ্ট্ৰেচ মাৰ্ক নাই। মই বহুত কি ফিল কৰোঁ সেইটো কাৰণে, কাৰণ আচলতে বহুত বেয়া লাগে যেতিয়া মাইকী মানুহবিলাকে বিশেষকৈ চাদৰ মেখেলা শাড়ী বা তেনেধৰণৰ পেটটো ওলোৱা কিবা কাপোৰ পৰিধান কৰে, তেতিয়া যদি সেই ষ্ট্ৰেচ মাৰ্কখিনি দেখা পোৱা যায় খুব বেছি বেয়া লাগে। আৰু যদি আনে লাগিলে নেদেখকহে, কিন্তু নিজৰো খুব বেছি বেয়া লাগে। কাৰণ যিহেতু মাইকী মানুহ সকলোৱে নিজকে ধুনীয়া হৈ থকাটো সদায় বিচাৰে, আৰু সেইকাৰণে পেটটোত তেনেকুৱা ধৰণৰ দাগবিলাক থাকিলে মনটো বেয়া লাগে। সেয়েহে আপোনালোকক মই প্ৰেগনেঞ্চি আগৰ কথা ক'ম প্ৰথমতে। আচলতে হৈ যোৱাৰ পিছত বস্তুটো নাইকিয়া কৰিবলৈ অলপ সময়ৰ প্ৰয়োজন হয়, হয়তো কেতিয়াবা এইখিনি কিয়ৰ নহ'বও পাৰে। কিন্তু যদি আমি হোৱাৰ আগতেই সাৱধানতা অৱলম্বন কৰোঁ, তেতিয়া কিন্তু আমাৰ বেছি ভাল হ'ব, লাভ হ'ব। সেয়েহে প্ৰেগনেঞ্চি সময়ছোৱাত প্ৰথম কথা হৈছে যে খজুৱাই, আমাৰ পেটবোৰ বহুতৰ খজুৱাই। মোৰ কিন্তু বহুত বেছি খজুৱা নাছিলে। বহুতে কয় যে বেবীৰ যেতিয়া চুলি গজে তেতিয়া খজুৱাই, আচলতে সেইটো কথা নহয়। মেবি মোৰ বোধেৰে যেতিয়া বেবীটো আকাৰ ডাঙৰ হয়, পেটৰ আকাৰটো ডাঙৰ হৈ যায়, তেতিয়া ছালখন খুব বেছি টানে, সেয়েহে হয়তো খুব খজুৱাই। সেই প্ৰথম কথা, বহুত বেছি খজুৱালেও আপোনালোকে কিন্তু খজুৱাৰ ক্ষেত্ৰত বহুত সাৱধানতা মানে মানি চলিব লাগে। প্ৰথম কথা, বহুতে ফণীয়েদি খজুৱাই দিয়ে, সেইটো বহুত বেছি বেয়া হয়। কেতিয়াও ফণীদি খজুৱাব নালাগে, নখ লগাব নালাগে। যদি আপোনাৰ খুব বেছি খজুৱাইছে, আপুনি সহ্য কৰিব পৰা নাই, আপুনি কাপোৰৰ ওপৰতে মোহাৰি দিব লাগে। মই কিন্তু সেইটোৱে কৰিছিলোঁ। বহুত কিবা পিৰপিৰুৱাই থকা নিচিনা লাগে, খজুৱা নিচিনা লাগে, তেতিয়া মই সদায়েই কাপোৰৰ ওপৰতে মোহাৰি দিছিলোঁ আৰু মানে কেতিয়াও ফণী চণী একো লগোৱা নাছিলোঁ। আৰু বহুত বেছি খজুৱালে হাত ধৰক কাপোৰৰ তলত হ'লেও হাতেৰে আঙুলিয়ে খজুৱাব লাগে, কেতিয়াও তাত নখ ব্যৱহাৰ কৰিব নালাগে। যদি নখ লাগে বা ফণী তেনেকুৱা যদি আপুনি এবাৰ খুব জোৰ জোৰকৈ খজুৱাই দিয়ে, সেই কিন্তু দাগটো মানে থাকি যোৱাৰ বহুত বেছি চান্সেছ থাকে। সেয়েহে সেই কামটো কেতিয়াও কৰিব নালাগে। আৰু প্ৰথম কথা হ'ল, স্কিনখন যিহেতু আমাৰ খুব ড্ৰাই হৈ যায় প্ৰেগনেঞ্চি সময়ছোৱাত, আৰু পেটৰ স্কিনটো আৰু বেছি ড্ৰাই হয়, কাৰণ যিহেতু সেই ছালখন বহুত বেছি টান খাই যায়। সেয়েহে মেইন কথা, সেই ছালখন হাইড্ৰেট কৰি ৰাখিব লাগে। আৰু তাৰ কাৰণে যিমান পাৰি আপোনালোকে অইল হওক, বিভিন্ন লোচন হওক, সেইবিলাক সদায় ব্যৱহাৰ কৰিব লাগে। সদায় আপুনি পেটটোত গা ধুই অহাৰ পাছতে ধুনীয়াকৈ দুই তিনিবাৰ ধৰক দিনটোত গা ধুই আহিলে, এবাৰ আপোনালোকে ধুনীয়াকৈ লোচন হওক, ক্ৰীম হওক সানি দিলে, আকৌ অলপ কেইঘণ্টামানৰ পাছত সানিলে, আকৌ ৰাতি শোৱাৰ সময়ত সানিলে, তেনেকৈ আপোনালোকে বহুতবাৰ নহ'লেও ৰাতিপুৱা গধূলি আৰু ৰাতি তিনিবাৰটো সানিবই লাগে। আৰু মই মোৰ পেটত এটাও ষ্ট্ৰেচ মাৰ্ক নাই। ইয়াৰ কাৰণটো হ'ল যে মই কোনো বায়' অইল বা তেনেকুৱা প্ৰডাক্ট ইউজ কৰা নাই। মই আচলতে কি কৰিছিলোঁ, যিদিনাই মই গম পাইছিলোঁ যে মই প্ৰেগনেণ্ট, আৰু সেইদিনাখনৰ পৰাই মই এনি টাইম যিটো আমি ঠাণ্ডা দিনত ঘঁহোঁ জেক অলিভ অইল, সেইটো খুব লগাইছিলোঁ। মই লগাইছিলোঁ মানে মই গোটেই প্ৰেগনেঞ্চি পিৰিয়ড গৰম মানে যিকেইটা মাহ সেইকেইটা পাইছিলোঁ, যিহেতু মই এপ্ৰিলৰ পৰা প্ৰেগনেণ্ট হৈছিলোঁ আৰু
মানে গুটে গরম এপ্রিল মে জুন জুলাই যেহেতু বহুত গরম পড়ে সেই গুটে গরম মানে দিনকিটা মই পাইছিল কিন্তু গরম বলে মই পেটত তেল নখনাকে থকা নাছিল মই মুঠতে যেতিয়াই সময় পাও মই যেতিয়াই মই অকমান কিবা খজুয়া নিচিনা লাগে পিপিৰ নিচিনা লাগে মই একদম একো হাতছাপ নলগাও কেতিয়াবা খুব বেছি খজুৱালে কাপোৰৰ ওপৰতে মোহাৰি দিওঁ আৰু নহলে যিটো জেক অলিভ অইল সেইটো মই সানো আৰু মানে মই এইটো 100% মই মানে ৰিজাল্ট পাইছোঁ কাৰণ মোৰ আৰু মই একেলগে মোৰ দুজনীমান ফ্ৰেণ্ডো প্ৰেগনেণ্ট হৈছিল কিন্তু তাৰে দুই এজনীৰ ষ্ট্ৰেচ মাৰ্ক পৰিছিল কিন্তু সিহঁতি বায়' অইলো লগাইছিল আৰু প্লাছ এইবিলাক ডক্টৰে যিবিলাক মলম চলম দিয়ে সেইবিলাকো লগাইছিল কিন্তু ষ্টিল সিহঁতৰ দাগ পৰিছে বুলি মোক পাছত কৈছে যে ষ্ট্ৰেচ মাৰ্ক সিহঁতৰ পৰিছে কিন্তু মোৰ এটাও ষ্ট্ৰেচ মাৰ্ক নাই আৰু মই কিন্তু সেইটো কাৰণে কওঁ যে আপোনালোকে অলিভ অইল লগাব গৰম হওক ঠাণ্ডা হওক কথা নাই মুঠতে পেটটো হাইড্ৰেট কৰি ৰাখিব লাগে যিখন পেটৰ ছালখন সেইটো কাৰণে আপোনালোকে বডি আচলতে যিকোনো বডি লোচনো লগাব পাৰে কিন্তু মই যিহেতু নিজে অলিভ অইল লগাইছিলোঁ আৰু তাৰ মই 100% ৰিজাল্ট পাইছোঁ সেইকাৰণে আপোনালোককো মই ক'ম যে আপোনালোকে অলিভ অইল লগাব আৰু নাৰিকল তেল মই প্ৰত্যেকটো ভিডিঅ'তে কওঁ যে নাৰিকল তেল অলিভ অইল এইবিলাক বহুত বেছি ভাল হয় সেইকাৰণে যিকোনো বেলেগ কিবাকিবি লগোৱাতকৈ আচলতে এইকেইটা লাগিলে আপুনি বেলেগো কিবা লগাওক যদি আপোনাক ডক্টৰে দিছে কিন্তু আপোনালোকে যিটো অলিভ অইল বা নাৰিকল তেলৰটো একো ধৰক ছাইড এফেক্ট নাই সেইখিনি লগাব পাৰি সেইকাৰণে আপোনালোকে পেটটোত এনি টাইম মুঠতে অইল লগাই থ'ব আৰু যদি আপোনালোকে অলিভ অইল লগায় সেইটো খুব বেছি ভাল হ'ব কাৰণ ইয়াৰ ৰিজাল্ট মই বহুত ভালকৈ পাইছোঁ আৰু হাইড্ৰেট কৰি ৰাখিবৰ কাৰণে প্ৰেগনেঞ্চিৰ সময়ছোৱাত এনেকৈ যিকোনো তেল বা লোচন লগোৱাটো খুব বেছি প্ৰয়োজন নহ'লে পাছত যেতিয়া প্ৰেগনেণ্ট হৈ থাকে তেতিয়া গম পোৱা নাযায় কিন্তু যেতিয়া ডেলিভাৰীৰ পাছত অকণমান ক্ষীণাই যোৱা হয় পেটটো ধৰক সৰু হৈ যায় তেতিয়া যেতিয়া স্কিনখন নিজৰ চাপলৈ আহে তেতিয়া একদম সেই বস্তুটো থাকি যায় ষ্ট্ৰেচ মাৰ্কটো সেইটো হৈ গ'ল প্ৰেগনেঞ্চি আগতে আপোনালোকে ষ্ট্ৰেচ মাৰ্কৰ কাৰণে আপোনালোকে কি কি কৰিব পাৰে সেয়া আৰু যদি আপোনালোকৰ অলৰেডি ষ্ট্ৰেচ মাৰ্ক কৰি গ'ল তেতিয়াহ'লে আপোনালোকে কেনেদৰে ভাল কৰিব তাৰ কাৰণেও আপোনালোকক মই ক'ম যে আপোনালোকে নাৰিকল তেল লগাব অলিভ অইল লগাব আৰু এল'ভেৰা জেল লগাব পাৰে আচলতে যিকোনো বহুত বেছি যিবিলাক ধৰক কচমেটিক হৈ গ'ল তেনেকুৱাবিলাকতকৈ এনেকুৱা যিবিলাক আমি ঘৰতে এইবিলাক ইমান বেছি ধৰক কেমিকেল নাথাকে যিহেতু অলিভ অইল হৈ গ'ল বা নাৰিকল তেল বা এল'ভেৰা জেল সেইবিলাক বহুত বেছি একো ছাইড এফেক্ট নাথাকে এইবিলাকৰ সেইকাৰণে আপোনালোকে এইবিলাক বস্তু ব্যৱহাৰ কৰিব পাৰে আপোনালোকে খুব ভাল ৰিজাল্ট পাব আৰু মই আজি ইয়াকে ক'ম বহুত বেছি দীঘলীয়া নকৰোঁ ভিডিঅ'টো প্ৰথম কথাটো হৈছে প্ৰিকশ্যন ইজ বেটাৰ দেন কিয়'ৰ সেইকাৰণে আচলতে কিবা এটা হোৱাৰ আগতেই যদি আমি বেছি সাৱধান হৈ থাকোঁ তেতিয়া খুব বেছি ভাল তেতিয়া আমি বহুত বেছি চাফাৰ কৰিব লগা নহয় কাৰণ কেলৈ যদি আমি বেমাৰটো হ'বলৈকে নিদিওঁ তেতিয়াহ'লে আৰু পাছত কিয়'ৰ কথাই নাহে সেইকাৰণে আপোনালোকে প্ৰেগনেঞ্চিত খুব বেছি স্কিনখন হাইড্ৰেট কৰি ৰাখিব এল'ভেৰা জেল লগাব অলিভ অইল লগাব নাৰিকল তেল লগাব আৰু বেলেগ এইবিলাক বস্তু নলগাব মই ক'ম কাৰণ সেইবিলাকৰ বহুত বেছি ছাইড এফেক্টো থাকে কিন্তু এইবিলাক যিবোৰ বস্তু এইবিলাকত কেমিকেল ফ্ৰী থাকে আৰু আপোনালোকে এইবিলাক ভাল কোৱালিটিৰ লোৱাটো খুব ভাল মইতো বাৰু জেক অলিভ অইল লগাইছিলোঁ এইটো চিম্পল যিটো আমি ঠাণ্ডা দিনত লগাওঁ যিকোনো দোকানতে পোৱা যায় সেইটো লগাব পাৰে দাম বেছি যিহেতু বহুত বেছি নহয় লগাব পাৰি আৰু ৰাখিছোঁ আজি আপোনালোকে মোৰ এই ভিডিঅ'টো ভাল পালে আৰু যদি ভাল পাইছে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব যাতে আগন্তুক ভিডিঅ'টো তাৰ নটিফিকেশ্যনসমূহ পাই থাকে থেংক ইউ